Good morning, dear students. Welcome to the Assamese class once again. Tumaluke sobei book khon Ohomia reader book khon loi pelai ready hua aru copy khon meli pelai duta tinta page ot margin draw kora hodai korar nisna koi aru aji date tu dia aru moi jetiai lesson tu nam kom tumaluke margin upor likhi rakhiba. Ami aragote grammar or eta path porisilu bishekhon pon aru bishekhon podor bishoy ami hikisilu. আজি আমি যিটো পাঠ পঢ়িম সেই পাঠটোৰ নাম হৈছে হেতু এটা কবিতা হয় কবিতাটোৰ নাম হৈছে কোন দেশৰ প্ৰাণী তুমি কিন্তু কবিতাটো পঢ়াৰ আগতে আমি আগতে তেওঁৰ কবি পৰিচয়টো আমি জানি লওঁ কোনেনো লিখিছিল কবিতাটো লিখিছিলে চন্দ্ৰকুমাৰ আগৰৱালাদেৱে আৰু তেওঁৰ বিষয়ে প্ৰথমতে কি বুলি কৈছে যে কবিতাবিলাকত নতুন নতুন কিছুমান লিখাৰ ষ্টাইল আহি থাকে হেতুকে কৈছে নতুন ধাৰা আনুতাসকলৰ ভিতৰত তেওঁ এজন আছিলে আৰু তেওঁৰ জন্ম হৈছিলে তেজপুৰৰ বিখ্যাত আগৰৱালা পৰিয়ালত কলিকতাৰ কলেজত যেতিয়া তেওঁ পঢ়ি আছিলে তেতিয়া তেওঁ লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী নামৰ দুজন আৰু বিখ্যাত অসমৰ সাহিত্যিক তেওঁলোকৰ লগ হৈ পেলাই অসমীয়া ভাষা উন্নতি সাধিনী সভা খুলি আৰু এইটো শ্বৰ্ট ফৰ্ম এটা আছে সেইটোক কয় অ ভা উ হা মানে অসমীয়া ভাষা উন্নতি সাধিনী সভা খুলি পেলাই এখন কমিটি তাৰমানে খুলি তাৰ পৰাই সেই সভাৰ মুখপত্ৰ হিচাপে জোনাকী নামৰ এখন কাকত প্ৰকাশ কৰে আৰু সভাখনৰ বস্তু উদ্দেশ্য কি তাৰ কি হ'ব তাৰ পৰা কি কৰা যাব অসমীয়া সাহিত্যৰ বিষয়ে এই গোটেই কথা লিখা কথাখনক কোৱা হয় মুখপত্ৰ সেইখনৰ নাম আছিলে জোনাকী আৰু সেইখন তেওঁলোকে মিলি পেলাই প্ৰকাশ কৰিছিলে আগৰৱালাৰ কবিতাৰ পুথি দুখন অতি বিখ্যাত সেই দুখনৰ নাম এখন হৈছে প্ৰতিমা আৰু এখন হৈছে বিনবৰাগী আৰু এই যে প্ৰতিমা প্ৰতিমা বুলি আচলতে কাক কওঁ আমি পূজাৰ আগে আগে যে মূৰ্তিবিলাক বনায় সেইবিলাকক আমি প্ৰতিমা বুলি কওঁ আৰু সেই প্ৰতিমা বনোৱা যিজন মানুহ সেই মানুহজনক মই মাটিৰে বনোৱা প্ৰতিমাৰ কথাহে কৈ আছোঁ দেই এতিয়া সেই প্ৰতিমা বনোৱা মানুহজনক কোৱা হয় খনিকৰ তেওঁ প্ৰতিমাৰ খনিকৰ যিহেতু চন্দ্ৰকুমাৰ আগৰৱালাই প্ৰতিমা আৰু প্ৰতিমাবিলাক সদায় নিখুঁত হয় এই যে গঢ়ে খনিকৰবিলাকে আমি যে পূজা সভাহত দেখা পাওঁ দুৰ্গা দেৱীৰ প্ৰতিমা বা বেলেগ ভগৱানৰ প্ৰতিমা কিমান ধুনীয়া হয় কিমান নিখুঁত হয় সেইবোৰ কিন্তু চন্দ্ৰকুমাৰ আগৰৱালাক কিয় প্ৰতিমাৰ খনিকৰ বুলি কোৱা হৈছে তেওঁ এটা কবিতা লিখিছিল কবিতাটোৰ নাম আছিলে প্ৰতিমা আৰু তেওঁৰ এখন কবিতা পুথিৰ নামো প্ৰতিমা আৰু সেইখন ইমান সুন্দৰ ইমান নিখুঁত আছিল যাৰ কাৰণে তেওঁকো প্ৰতিমাৰ খনিকৰ বুলি এপ্লাই এটা উপাধি দিয়া হৈছিলে তদুপৰি তেওঁ আৰু কি কৰিছিল অসমীয়া সাদিনীয়া অসমীয়া আৰু তিনিদিনীয়া অসমীয়া নামৰ বাতৰি কাকত প্ৰতিষ্ঠা আৰু সম্পাদনাও কৰিছিলে মানে সম্পাদনা কৰা মানে এডিটৰ আছিলে তেওঁ এডিট কৰিছিলে তাৰপিছত চোৱা এতিয়া মই কবিতাটোৰ এটা পাঠ পঠন কৰি দিম সেই কবিতাটো কেনেকৈ পঢ়ে সেইটো তোমালোকে মোৰ কথাখিনি শুনি পেলাই সেইমতে পঢ়িবৰ কাৰণে চেষ্টা কৰিবা কোন দেশৰ প্ৰাণী তুমি ফুটুকীয়া সাজ তোমাৰ হেঙুলীয়া ৰেখা কেতেকী ৰেণুৰে ঘঁহা নাচনী পখিলা আগলি পাতত পহি তুমি ৰদকাচলি লোৱা ফুলৰ পাহিত আসন পাতি ফুলৰ মৌ খোৱা মলয় ছাতি নাচি আহে গা খৰ বাগৰ মাৰি তাতে তুমি উটি যোৱা পুলুকাটি মাৰি মেঘলৈকো যোৱা দেখো স্বৰ্গৰ কথা কোৱা দেৱকন্যাৰ খোপাত তুমি অলংকাৰ হোৱা ৰদে ছায়ে মিলি তোমাক ধুনীয়াটি কৰে কুহিলা যেন গাটি তোমাৰ কেনে বৰণ ধৰে শূন্যৰ কোলাত গা ঘেলাই পানীত মুখ চোৱা পদুম ফুলৰ চাকত পৰি তাতে মুখ যোৱা বনৰ মাজত পাতৰ আঁৰত ক'ত তোমাৰ ঘৰ কোন দেশৰ প্ৰাণী তুমি কলৈ মাৰা লৰ এইটো হৈছে কবিতাটোৰ পঠন এতিয়া মই তোমালোকক কবিতাটোত কবিয়েনো কি বুজাইছে সেই কথাখিনি বুজাই দিম মানে তাৰ মূল ভাৱটো চোৱা এই কবিতাটোত চন্দ্ৰকুমাৰ আগৰৱালাই এটি পখিলাৰ বৰ্ণনা সুন্দৰ ৰূপত দাঙি ধৰিছে পখিলাটি গাটোত ফুট ফুট থাকে আগ পাক থাকে কাৰণে হেঙুলীয়া ৰেখা বুলি কৈছে ফুটুকীয়া সাজ এযোৰ পিন্ধি পেলাই গছৰ পাতত আগলি পাতত বহি পেলাই যেতিয়া পখিলাটো পৰি থাকে কবিয়ে এনেকৈ চিন্তা কৰিছে যেন পখিলাটোৱে ৰ'দহে পুৱাইছে
निजर बहाखन जेन फुलर पाहित लई पेलाय तेव कि करिसे पखिलाय कि करिसे पखिला फुलर परा मौ सुहि खाइसे केतियाबा जेतिया मलया बता हेचक आहे पखिलार गाटु अति कोमल अति पातल गतिके हे ढौते उति भाही जाय पखिलातु केतियाबा कोनो सुंदरी खुपात बहि आको अलंकार निसिना होइसे खुपात जेने कय नारी पिलाके धुनिया धुनिया किबा किबि लगाय ताते एटा पखिला गय परे जदि देखिबोले जेनेका सुंदर हय हे कारणे कबिये कल्पना करिसे कोनोबा मानुहर सुंदरी नारीर खुपात परि तुमि जेन अलंकार हे होइसा तार पिसत पखिलार गा बा देहाति कुहिलार दरे पातल रोद आरु सार मिलने पखिलाटिक केतियाबा आरु बेसि धुनिया करि तुले नई बिलर पानीर उपरतो पखिलाटो उरि फुरे पखिलाय एदरे नई बिल पानीर उपर जेतिया उरि फुरे ताके साय कबिये कि भाबे कबिये भाबे पखिलाजनिये जे निजर सेहरातुहे पानीत साइसे पदुम फुलर धुनियाकै बिलत फुलि थका पदुम फुलर जुन्तु सका आसे माजत सकुरितु आसे तात पोलेन डास बिलाकु थाके ताते परि पेलाय हेइ सौन्दर्य जेन कबिला सरी पखिलाटु जेन मुग्ध होइ जाय कबिये तेनेकै इमाजिन करिसे गतिके इमानबुर सुन्दरतार सुन्दरतारे परिपूर्ण एइ पखिलाटि बनर माजत पातर आरत कतनो स्थान कबिये शेषत प्रश्न करिसे पखिलाटिके कारण पखिलार काखले गले पखिलाटी तत्क्षणात उरि गुसि जाय तोमालुके केतियाबा पखिला धरिब चेष्टा करिसाने एखिनिये होइसे कबितातिर मूल भाव मय तोमालुक केतिया प्रश्न एटा करिसु तोमालुके पखिला धरिबले चेष्टा करिसिलाने केतियाबा करुते बा एतियाउ পখিলাটো ধৰিব গ'লে কি হয় পুটুককৈ উৰি গুচি যায় সেইকাৰণে কবিয়ে লাহে কৈছে যে শেষত কৈছে যে তুমি কাষলৈ গ'লে তৎক্ষণাত আঁতৰি যোৱা গতিকে এই পক্ষী এই কোন দেশৰ প্ৰাণী তুমি কবিতাটোৰ পৰা আজি আমি কি কিনো কথা শিকিলোঁ প্ৰথমতে আমি কবিতা পাঠ কৰিব শিকিলোঁ তাৰপিছত কবি চন্দ্ৰকুমাৰ আগৰৱালাৰ বিষয়ে শিকিলোঁ কবিতাটোৰ মূল ভাৱ বুজিলোঁ আৰু এতিয়া এই কবিতাটোৰ অন্তৰ্গত একেবাৰে সৰু সুৰা কিছুমান প্ৰশ্ন উত্তৰ মই তোমালোকক দি দিছোঁ সেইখিনি তোমালোকে কি কৰিবা নিজৰ কপিত ধুনীয়া হেণ্ডৰাইটিং দি পেলাই লিখি ল'বা আজিৰ ইমানখিনিয়ে আমাৰ কাম থেংক ইউ